12 বছৰে এক জটিল ৰোগত আক্ৰান্ত গুৰেশ্বৰৰ দক্ষিণ হাৰিজুৰাৰ বিগ্ৰুশ্ৰী বৰুণামৰ কিখুৰী গৰাকী জন্মৰ কিছুদিনৰ পিছৰে পৰা এক জটিল ৰোগত আক্ৰান্ত হোৱা কিখুৰী গৰাকীৰ চিকিৎসাৰ বাবে এতিয়া প্ৰয়োজন হৈছে পৰ্যাপ্ত ধনৰ খোজকঢ়াৰ লগতে বহিব নোৱাৰে 12 বছৰীয়া বিগ্ৰুশ্ৰীয়ে যাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে খৰিৰ ব্যৱসায় কৰি কোনোমতে পেটে ভাতে চলি থকা পৰিয়ালটোৱে কিখুৰী গৰাকীক উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যলৈ নিব বিচাৰিছে যদিও ধনৰ অভাৱত হিয়া সম্ভৱ হৈ উঠা নাই সেই দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিটিআৰ প্ৰধান প্ৰমোদ বৰুক অনুৰোধ জনাইছে লগতে ইচ্ছুক দল সংগঠন আৰু ব্যক্তি বিশেষক পূৰ্ণিমা বৰুৰ নামত থকা এছ বি আই একাউণ্ট 309888328 40 আৰু আই এফ চি কোড নম্বৰ হৈছে এই এছ বি আই এন 0010413 আৰ্থিক সহায়ৰ আহ্বান জনাইছে পৰিয়ালটোৱে।